নিশ্চয়কে আৰু কিছু সময়ৰ অপেক্ষা 30টা মিনিট নাজবিন 30টা মিনিট সময়ৰ পিছতে আজি যি নিৰ্বাচনী আচৰণ বিধিয়া বলৱৎ হ'ব কাৰণ নিৰ্বাচন আয়োগৰ তৰফৰ পৰা যি সংবাদমেল সেই সংবাদমেলৰ আয়োজন 3 বজাত কৰা হৈছে আৰু মুখ্য নিৰ্বাচনী আয়ুক্ত ৰাজীৱ কুমাৰ অধ্যক্ষতাত যি 3 জনীয়া তেওঁলোকৰ নিৰ্বাচন আয়োগৰ যিসকল সদস্য আছে তেওঁলোকে এই গোটেই বিষয়খিনি যে সাধাৰণ নিৰ্বাচনৰ তাৰিখ দেখত ঘোষণা কৰিব মই পুনৰবাৰ কৈছো যে এতিয়া লৈকে যিখিনি তথ্য আহি পৰিছে যে এবাৰ যি নিৰ্বাচন লোকসভা নিৰ্বাচন 7ৰ পৰা 9টা ফেজত হোৱাৰ সম্ভাৱনা আছে যেহেতু 2014 চনৰ যি নিৰ্বাচন আছিলে সেয়া 9টা ফেজত অনুষ্ঠিত হৈছিল আৰু তাৰ পিছত 2019 চনৰ যি নিৰ্বাচন সেয়া 7টা ফেজত সমগ্র দেখতে সেয়া অনুষ্ঠিত হৈছিল আৰু অসমৰ ক্ষেত্ৰত আমি যদি চাও তেনেহলে 2019 চনৰ যি নিৰ্বাচন হে লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল 3টা প্ৰজেক্ট অনুষ্ঠিত হৈছিল আৰু হেয়া এপ্ৰিলৰ 11 18 আৰু 23 এই 3টা জি ফেজ এই ফেজত অসমত নিৰ্বাচন অনুষ্ঠিত হৈছিল গতিকে আহা কৰা হৈছে এবাৰ অসমত 2টাৰ পৰা 3টা ফেজত যে লোকসভাৰ নিৰ্বাচন সেই নিৰ্বাচন আয়োজন কৰা হ'ব আৰু প্ৰথম পৰ্যায়ৰ যে নিৰ্বাচন হেয়া হয়তো বিহুৰ আগতে অসমত নিৰ্বাচন প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হোৱাৰ সম্ভাৱনা আছে এতিয়া লৈকে যিখিনি খবৰ আহিছে কিছু সময় অপেক্ষা কৰিব লাগিব আনুষ্ঠানিক ঘোষণালে আৰু 3 বজাত বিজ্ঞান ভৱনত মুখ্য নিৰ্বাচনী আয়ুক্ত আৰু নিৰ্বাচন আয়োগৰ যিসকল বিষয়া আছে তেওঁলোকে ঘোষণা কৰিব আৰু এই মুহূৰ্তত আমি অপেক্ষা কৰি আছো 3 বজাত সমগ্র দেখতে কেনে ধৰণৰ এক এই মুহূৰ্তলৈকে কব লাগিব যে তাৰিখ সমগ্র দেখৰ কাৰণে ঘোষণা কৰে নাজবিন নিশ্চয় প্ৰাঞ্জল বডিম দাস হেতু আমি উল্লেখ কৰিছো যে দিন ঘোষণা কৰা হ'ব তালৈটো হ'ব সকলোৰে অপেক্ষা আছে কিন্তু তাৰ পূৰ্বৰ যদি আমি কথা কওঁ তেতিয়া হলে নিৰ্বাচনৰ কথা যদি আমি উল্লেখ কৰিব বিচাৰিছো কংগ্ৰেছৰ ক্ষেত্ৰত তথা বিৰোধীৰ ক্ষেত্ৰত যি কাৰ্যসূচী গ্ৰহণ কৰা হৈছে লাগিলে সেয়া ভাৰতীয় ন্যায়যাত্ৰাই হওক আনফালে বিৰোধীৰ ক্ষেত্ৰত বা বিৰোধী মিত্ৰজোঁটৰ ক্ষেত্ৰত যেনে ধৰণৰ 370 অনুচ্ছেদ বাতিলে হওক বা ৰাম মন্দিৰৰ ক্ষেত্ৰতে হওক গতিকে কেনে ধৰণৰ হ'ব এইবাৰ নিৰ্বাচন গতিকে আকৰ্ষণীয় হৈছে আৰু কেনে ধৰণৰ জল্পনা কল্পনা এতিয়া চাওক সমগ্র দেশতে আমি যদি চাও তেনেহলে নির্বাচনের যে পরিবেশ প্রায় ছমাহ পূর্বর প্রায় সমগ্র দেশতে ইলেকশন মুড বলে যে কোয়া হয় সেই মুড আছে মূলত যে 5খন রাজ্যের নির্বাচন হয়েছিল তার যে ফলাফল ওলাই আসছিল তার পিছর প্রায় সমগ্র দেশতেই নির্বাচনের এক পরিবেশ পরিলক্ষিত হয়েছে আর এতালেক দুইটা রাজনৈতিক দল বিশেষকে এনডিএ এলায়েন্স যত খাহকীয় বিজেপি আর তেওঁলোকর মিত্র দলসমূহ আছে আর ইন্ডি এলায়েন্স যত কংগ্রেসের নেতৃত্বত যখন বিপক্ষর যখন রাজনৈতিক দল আছে তেওঁলোকৰ যে কুচকাওয়াজ সেয়া অব্যাহত আছে মই যেটো ডাটা এই মুহূর্তত আমার লগত আছে তিনি আমি যদি চাও তেনেহলে সমগ্র দেশতে 543খন আসনের কারণে নির্বাচন হব আর এই যে নির্বাচন বিজেপিয়ে যে শাসকীয় দলে যে এনডিএ এলায়েন্সে লক্ষ্য লৈছে সেই লক্ষ্য তেওঁলোকে এই মুহূর্ত কবলে গেলে তেওঁলোকে সেই লক্ষ্য যদি লৈছে সেই লক্ষ্য তেওঁলোকৰ হৈছে 400+ অর্থাৎ 400+ লক্ষ্য তেওঁলোকে লৈছে গতিকে লক্ষণীয় হব তেওঁলোকে এই লক্ষ্যত উপনীত হব নাই আর আনহাতে আমি যদি কংগ্রেসের ফালে চাও বা ইন্ডিয়া এলায়েন্সের ফালে চাও যথেষ্টখিনি জটিলতাও তেওঁলোকৰ আছে যেহেতু ইন্ডিয়া এলায়েন্স যিটো পর্যায়ত তেওঁলোকে ইন্ডিয়া এলায়েন্স আগবাই লৈ গৈছিলে যদিও আম আদমি পার্টি তৃণমূল কংগ্রেসের সঙ্গে কিছু বুঝা পড়া হয়েছে কিন্তু সেই বুঝা পড়া যেন কোরবাত তেওঁলোকে ভবার নিচিনাকে হওয়া নাই যথেষ্টখিনি এলায়েন্স রিলেটেড তেওঁলোকৰ অসুবিধার সৃষ্টি হয়েছে কিন্তু তথাপিও দিল্লী আর পাঞ্জাবত আর গোয়াত আম আদমি পার্টির সঙ্গে যি বুঝাবুঝি সেই বুঝাবুঝি কংগ্রেসের সঠিক দিকত আগবাইছে উত্তর প্রদেশত ইতিমধ্যে তেওঁলোকৰ যি বুঝাবুঝি সেই বুঝাবুঝি সঠিক দিকত আগ যি বুজাবুজি সেই বুজাবুজি সঠিক দিশত আগবাঢ়িছে বুলি খবৰ আছে তেনেক্ষেত্ৰত লক্ষণীয় হ'ব এই গোটেই বিষয়খিনি কেনেদৰে দুইটা পক্ষৰ যি যুঁজ সেই যুঁজ আগবাঢ়ে আৰু ইতিমধ্যে দুইটা পক্ষ জঁপিয়াই পৰিছে নিৰ্বাচনী ৰণত আৰু আমাৰ হাতত যিটো পৰিসংখ্যা আমি যদি পৰিসংখ্যা চাওঁ তেনেহলে বিজেপিয়ে যিটো লক্ষ্য লৈছে মই পুনৰ কওঁ যে এনডিএ যিটো লক্ষ্য লৈছে সেয়া 400+ আৰু সেই লক্ষ্য লৈ তেওঁলোকে কাম কৰিছে আৰু দ্বিতীয়তে আমি যদি নতুন ভোটারের প্রসঙ্গলৈ আহোঁ যে এবাৰ কিমান সংখ্যক ভোটারে এবাৰ ভোট দিব অর্থাৎ এতিয়ালৈকে নির্বাচন আয়োগৰ যিটো তথ্য আহিছে সেই তথ্যৰ ভিত্তিত 97 কোটি ভোটার এবার ভোট যান প্রক্রিয়া সেই ভোটদান প্রক্রিয়াত অংশগ্রহণ করব আর যিটো ইয়াত শতাংশ বাঢ়িছে অর্থাৎ ইনক্রিজ হৈছে ভোটদাতার হার সেয়া হৈছে প্রায় 6% গতিকে লক্ষণীয় হব যথেষ্টখিনি নতুন ভোটার আহিব আর এওলোকৰ চয়েস কেনেকুৱা ধৰণৰ হয় তেওঁলোকে কাক তেওঁলোকে নির্বাচন করে সকলোৱে লক্ষ্য রাখিব।